হয় আজি মহা অষ্টমী আজি ৰাজ্যৰ অন্যান্য ঠাইৰ লগতে ডিব্ৰুগড় উজনি অসমৰ ডিব্ৰুগড়টো পুৱাৰ পৰা ভক্ত ভিৰ দেখিব পোৱা গৈছে ডিব্ৰুগড়ৰ বিভিন্ন পূজা মণ্ডপত এইদৰে ভক্তৰ ভিৰ দেখা গৈছে তেওঁলোকে দুৰ্গতি নাখিনীৰ দুৰ্গা দেৱী শ্ৰীচৰণত আশীষ বিচাৰিছে তেওঁলোকৰ পৰিয়ালটো ৰাজ্যখন আৰু দেশৰ সুশান্তিৰ কাৰণে তেওঁলোকে এইদৰে পুৱাৰ পৰা ভিৰ কৰা পৰিলক্ষিত হৈছে আৰু আমি কিছু সময় পাছতে ডিব্ৰুগড়ৰ এটা ঐতিহ্যপূৰ্ণ এই পূজা মণ্ডপত আমি যাম তাত যি ঠাইত আজি বলি বিধানো হৈছে আমি তাৰ দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম মোৰ সহযোগে দেখুৱাইছে এইদৰে পুৱাৰ পৰা ভক্তসকলে ভিৰ পৰিলক্ষিত হৈছে ডিব্ৰুগড় মিলন নগৰ সাৰ্বজনীন দুৰ্গা মন্দিৰত 56 বছৰ ভৰি দিছে এই পূজাভাগীয়ে আৰু এই পূজাভাগী প্ৰত্যেক বছৰে এই তেওঁলোকৰ সদস্যসকলে মিলন নগৰ সংঘৰ সদস্যসকলৰ পৰিয়ালে প্ৰত্যেক পৰিয়ালে এইদৰে তেওঁলোকৰ দুৰ্গাৰ মূৰ্তি ভাগে দান কৰে আমি কালিয়া পৰা আমি দানী চোলাচাও যোগেদি জনাই আছোঁ যে ভক্ত যি ভক্তসকলে তেওঁলোকে এই পূজা ভাগী বা মূৰ্তি ভাগে অৰ্পণ কৰি যি মহাত্ম বা যি সুফল পাই আহিছে সেইকাৰণে 2036 বৰ্ষলৈকে এই পূজাভাগী দিয়াৰ দান দিয়া তেওঁলোকৰ লিষ্ট ইতিমধ্যে সমাপ্ত কৰিছে আৰু ইতিমধ্যে আঁৰি দিছে আৰু যিসকলে এয়া দান বৰঙণি আগবঢ়াইছে সেই সকলো তেওঁ এই পূজা মণ্ডৰ ভাৱ গীত কৰা হৈছে মই এগৰাকী ভক্ত আছে বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ আপুনি ক'ৰ পৰা আহিছে বাইদেউ লক্ষীনগৰ পৰা আহিছে আনকালৈ ইয়ালৈ আহে আহোঁ আপোনালোকে ইয়াৰ পৰা এই মা শ্ৰীচৰণত যি আশীষ বিচাৰে পায়নে পাওঁ হয় এইদৰে এখেতলোকে সকলোৱে আহিছে পুৱাৰ পৰা আমি কালিৰ পৰা দেখুৱাইছোঁ এই মন্দিৰ মাহাত্ম্য তেওঁলোকে প্ৰত্যেক বছৰে ইয়ালৈ আহে আৰু আহি পিনি এগৰাকী বাইদেউ আছে বাইদেউ আপুনি হয়তো এই সমিতিৰে এগৰাকী সদস্য কালিৰ পৰা দেখিছোঁ ভিৰ ভক্ত ভিৰ বহুত বেছি হৈছে আজি মহাষ্টমী কি ক'ব আপুনি পোনপ্ৰথমে মহাষ্টমীৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আপোনালোকৰ চেনেলৰ তৰফৰ পৰাই খুব ভাল লাগিছে যোৱা বিগত দুটা বছৰ আমি উদযাপন কৰিব নোৱাৰিলোঁ এবাৰ মানুহ বহুত হৈছে ভাল লাগিছে আৰু আগলৈ যাতে সকলোৰে শুভ হওক পূজা মন্দিৰত পূজা যি মূৰ্তি মূৰ্তিভাগ দিবৰ কাৰণে 2036 বৰ্ষলৈকে হয় ইতিমধ্যে বুকিং হৈ গৈছে হয় সকলোৱে আশা কৰে আৰু তেনেকৈ আমি চিৰিয়েলকৈ লৈ থৈছোঁ তেনেকৈ প্ৰত্যেকৰে ভাগত পৰিব আৰু দি যাব আৰু হয় আপোনাক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ ইয়াতে আৰু এগৰাকী মা আছে মই আপোনাৰ পৰা জানিব বিচাৰোঁ আজি আপুনি আহি যে মাৰ ওচৰত কি আশীষ বিচাৰিছে মাৰ ওচৰত কি বিচাৰিম আমাৰ গোটেই যেন পৃথিৱী শান্ত হওক বেমাৰ আজাৰ আঁতৰক সকলোৰে মংগল হওক এই মাৰ ওচৰত আৰু মানে সেৱা জনাইছোঁ আৰু আপুনি মাৰ কিবা বন্দনা কৰিব নেকি মন্ত্ৰৰে কিবা কি ক'লে কিবা মন্ত্ৰৰে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ এইদৰে ভক্তসকল আহি আছে তেওঁলোকে মা শ্ৰীচৰণত আশীষ গ্ৰহণ কৰাৰ পাছত তেওঁলোকে এইদৰে চাহৰ পৰ্বত অংশগ্ৰহণ কৰিছে মোৰ সহযোগী ভিডিঅ' জানিছে দেখুৱাইছে ইফালে ভক্তৰ ভিৰ আহি আছে ভক্তৰ ভিৰ পুৱাৰে পৰা ভক্তৰ ভিৰ পৰিলক্ষিত হৈছে যি 56 বছৰে যি পূজা সমিতি এই পূজা সমিতিৰ ভাগ যিসকল ভক্ত সেইসকল ভক্তই তেওঁলোকৰ মনোকামনা লৈ আহে সেই মনোকামনা পূৰ হয় আমি পৰৱৰ্তী সময়ত আমি পৰৱৰ্তী সময়ত আকৌ আমি যি এক ঐতিহাসিক যি 150 বছৰো অধিক যি অধিক পুৰণি বকুলৰ পূজাভাগী আমি দেখুৱাবলৈ চেষ্টা কৰিম বৰ্তমান আমি এই প্ৰত্যেকটো আজি ডিব্ৰুগড়ত মহাষ্টমী দিনাখন ডিব্ৰুগড়ৰ যি পৰিৱেশ হৈ আছে আমি দানিছ প্লাছৰ যোগেদি দৰ্শকক দেখুৱাবলৈ চেষ্টা কৰি যাম।